ৱেলকাম টু মাই চেনেল। আজি মোৰ জায়ে পোলাও বনাব, কেৰেট ড্ৰাই ফ্ৰুটছৰ পোলাও। তেওঁ কৈ দিব কেনেকৈ বস্তুখিনি বনাব। হেল্ল', থেংক ইউ কাঞ্চন মোক ইনভাইট কৰাৰ বাবে। এয়া মই ৰাইচ ধুই থৈছোঁ, এইটো জহা চাউল চ'ক কৰি থৈছোঁ 10 মিনিটৰ কাৰণে। এয়া মই কেৰেটছ চপ কৰি ৰাখিছোঁ, 2টা কেৰেট, 2টা পিঁয়াজ, খিচমিচ, আলমণ্ডছ আৰু কেচুজ। এইখিনিৰে মই পোলাওটো বনাম। আপোনালোকে প্ৰথমতে তুমি কি কৰিবা? প্ৰথমতে মই ঘি কুকাৰত তেল ঘি অকণমান গৰম কৰিম। ঘিটো গৰম কৰি তাতে মই হেৰি দি দিম, খাৰা মচলা। অঁ ঠিক আছে, আমি আপোনালোকক প্ৰচেছটো দেখাই আছোঁ। এয়া মই তেল দিছোঁ, তেলখিনি গৰম হ'লে কাজু আৰু আলমণ্ডছখিনি ভাজি লওঁ, তাৰপিছত গাজৰখিনি অকণমান ভাজি লওঁ। বেছি ভাজিব নালাগে, অলপ ৰঙচুৱাকৈ মানে ভাজিব লাগিব। ৰঙচুৱাকৈ ভাজিব লাগিব, তেল গৰম হ'বলৈ ৰৈ দিছোঁ অলপ। আলমণ্ডছখিনি মই ফালি লৈছোঁ, এতিয়া দেখিবলৈ অলপ দেখনীয়া হয় আৰু পোলাওখিনি। আলমণ্ডছখিনিও এনেকৈ আধা আধাকৈ ফালি লৈছোঁ। খিচমিচখিনি অকণমান চ'ক কৰি থৈ দিছিলোঁ, এতিয়া হেৰি ওলাই দিছোঁ। বেছি সময় চ'ক কৰিব নালাগে, 2 মিনিটমান আৰু। অঁ মানে পানী তিয়াই থৈছিলোঁ, মানে পানী তিয়াই থৈ দিছিলোঁ। ঠিক আছে, তেল গৰম হৈছে, মই এতিয়া কাজুখিনি ভাজি ল'ম মিডিয়াম হাই ফ্লেমত, যাতে বেছি দেৰি নাযায়। কাজুখিনি চাওক অকণমান শ্লাইটলি গোল্ডেন হ'ব, গোল্ডেন হোৱাৰ লগে লগে আমি আঁতৰাই দিম। কাজুখিনি মই ফ্ৰাই কৰিলোঁ, শ্লাইটলি গোল্ডেন হোৱাৰ লগে লগে ওলাই দিছোঁ, হাৰ্ডলি 30-40 ছেকেণ্ডছ গৰম তেলত। একেদৰে আমি আলমণ্ডছখিনি এতিয়া ফ্ৰাই কৰি দিম। খিচমিচখিনিও ফ্ৰাই কৰিব নেকি? খিচমিচখিনিও ফ্ৰাই কৰি দিম। মই খিচমিচখিনি এতিয়া ফ্ৰাই নকৰোঁ, পোলাওত ডাইৰেক্টলি অঁ ৰাইচটো ফ্ৰাই কৰাৰ আগে আগে খিচমিচখিনি ফ্ৰাই কৰি দিম। কাজুতকৈ আলমণ্ডছ অকণমান বেছি ফ্ৰাই কৰিব লাগে, যদি চ'ফ্ট নহয়। মই হাৰ্ডলি 10 মিনিটমান চ'ফ্ট কৰি থৈছিলোঁ, সেইকাৰণে মই অকণমান বেছি টাইম ফ্ৰাই কৰিছোঁ, ধৰক 1 মিনিট, 1 মিনিটতকৈ বেছি নালাগে। সো কাজু আমাৰ 30 ছেকেণ্ডছ, আলমণ্ড ডাবল টাইম 60 ছেকেণ্ডছ। এইখিনিত মই এতিয়া মোৰ চপ গাজৰখিনি ফাইন কৰিম, একো দিব নালাগে তেলত, এনেই ফ্ৰাই কৰি ল'লে হ'ল, তাতে গাজৰটো শ্লাইটলি মচমচীয়া হয়। এনেও পোলাও পানী দিয়াৰ পিছত, বইল হোৱাৰ পিছত মচমচীয়াটো নাইকিয়া হৈ যাব, কিন্তু যাতে গাজৰখিনি বইল্ড যেন নালাগে সেইটো কাৰণে আমি ফ্ৰাই কৰি ল'ম। অলপ মানে ৰঙচুৱা হ'ব, অলপ ৰঙচুৱা হ'ব। কি হৈছে, ফোনটো হেং হৈ গৈছে বাৰু? গাজৰখিনি ফ্ৰাই হৈ গ'ল মোৰ, এৰাউণ্ড 2 মিনিটছ ফ্ৰাই কৰিছোঁ। মইষ্ট হ'ব নালাগে গাজৰখিনি, অনলি ডিপ ফ্ৰাই, গতিকে আপুনি চাব পাৰে গাজৰখিনি শ্লাইটলি দেখিবলৈ এনেকুৱা হৈছে, তেল লাগি ওপৰৰ ছালটো অকণমান শ্ৰিংক হৈ গৈছে, ৰিংকল্ড হৈ গৈছে। গাজৰ ফ্ৰাই কৰা হ'ল, এতিয়া আমি পোলাও বনাবলৈ ষ্টাৰ্ট কৰিম। কুকাৰটো বহাই দিলোঁ গেছত, কুকাৰ গৰম হৈছে, এতিয়া আমি ঘি দিম। কেইচামুচ দিছা ঘি? মই ঘি 4 চামুচ দিম, এই চামুচখনৰ অলপমান বেছি লাগিব মোক, 6 চামুচে ধৰক। আপুনি দেশী ঘি ল'ব পাৰে, আমুলৰ কাও ঘিটোও ভাল, মই কাও ঘি লৈছোঁ এইটো। এতিয়া ঘি গৰম হ'লে মই গোটা মচলাখিনি দি দিম, গোটা মচলা, তেজপাত, অকণমান শাহী জিৰা, জাবিত্ৰী, জাবিত্ৰী মানে মেচ, সেইটো অসমীয়াত কি কয় মই নাজানো,
ইলাইচি ইলাইচিটো শ্লাইটলি ফালি ফালি দিম মই, লং, ডালচেনি, জালুক আৰু শুকান জলকীয়া। এইকেইটা বেছি সময় খালি ফ্ৰাই কৰিব নালাগে, ঘিটো গৰম হ'লে আমি গৰম হ'লে দিম। ঠিক আছে, ঘিটো গৰম হৈছে, ঘি গৰম হোৱাৰ লগে লগে আমি তেজপাত দিম, জিৰা কেইটা দিম, শুকান জলকীয়াটো অলপমান, মূৰটো ফালি ফালি দিম, গেছটো আমি কমাই দিছোঁ, চব একেলগে দিছোঁ গেছত। ইলাচিকেইটা আগতেই ফালি ল'ব, মচলাকেইটা দি আমি ফ্ৰাই কৰি দিলোঁ। এতিয়া আমি কাজুখিনি দিলোঁ, আমণ্ডখিনি দিলোঁ আৰু খিচমিচখিনি দিলোঁ। থেংক ইউ। আমি মিডিয়াম হাই ফ্লেমত ফ্ৰাই কৰিছোঁ। এতিয়া আমি চাউলখিনি দিম, মই চাউলখিনি দি গাজৰখিনিও অলৰেডি ফ্ৰাই কৰি থোৱা গাজৰখিনি দি দিছোঁ। এতিয়া মই গোটেইখিনি অলপমান মিলাই দিছোঁ আৰু ফ্লেমটো ল' কৰি দিছোঁ, কাৰণ ইয়াত মই দিম এতিয়া আধা চামুচ চেনি আৰু অকণমান নিমখ। চেনি মই আধা চামুচ, সৰু চামুচ এখনৰ আধা চামুচ দিলোঁ আৰু নিমখো মই প্ৰায় সিমানখিনিয়ে দিলোঁ। এতিয়া গেছটো মিডিয়াম হাই কৰি মই এতিয়া আকৌ লাৰি দিওঁ। ভালকৈ ফ্ৰাই হ'ব লাগিব। কিছু সময় ধৰক 5 মিনিটমান মই ফ্ৰাই কৰিম মিডিয়াম হাই ফ্লেমত। পোলাওটোত অকণমান কালাৰ আহিবৰ কাৰণে অকণমান আৰু ইমানখিনি কাশ্মীৰী মিৰ্চ পাউডাৰ দিম। ফুড কালাৰ ইউজ কৰিব নালাগে, হেল্ডি নহয়, কাশ্মীৰী মিৰ্চ পাউডাৰ দিলে হৈ যায়, কালাৰটো আহি যায়। চেফ্ৰন থাকিলে আপুনি চেফ্ৰনো দিব পাৰে। মোৰ এতিয়া সদ্যহতে লকডাউনৰ কাৰণে কেচাৰ নাই ঘৰত, সেইকাৰণে মই কাশ্মীৰী মিৰ্চ পাউডাৰে কাম চলাইছোঁ। চাউল 5 কাপ দিছোঁ, গতিকে পানীও অলমষ্ট 5 কাপেই দিব লাগিব। আমি অলৰেডি চ'ক কৰি থৈছিলোঁ, তিয়াই থৈ দিছিলোঁ চাউলখিনি, গতিকে ভাতৰ সমান পানী দিব নালাগে পোলাওত, অলপ কম তাতকৈ। দি মই লৰাই লৈ কুকাৰটো বন্ধ কৰি দিম। অঁ, মই অকণমান বাটাৰো দিম অৱশ্যে, মই পোলাওত জেনেৰেলি অলপ বাটাৰ দিওঁ। বাটাৰটো দি লৰাই লৈ অফ কৰি হুইচেল আহিবলৈ দিওঁ। আমুল পাস্টৰাইজ বাটাৰটোৱে ইউজ কৰোঁ মই, শ্লাইটলি এনেকৈ এটা চাং, স্মল শ্লাইচ এটা কাটি ফ্লেভাৰৰ কাৰণে দি দিওঁ। এতিয়া মই লৰাই দিছোঁ অলপ, এতিয়া মই হুইচেল আহিবলৈ দিম, এটা হুইচেল আহিলে অফ কৰি দিম। জুইটো হাই, একদম হাই ফ্লেমত জুইটো ৰাখিব লাগিব, হাই ফ্লেমত এটা হুইচেল আহিব লাগে। কুকাৰটো বন্ধ কৰি দিছোঁ, হাই ফ্লেমত এটা চিটি অহাৰ লগে লগে আমি অফ কৰি দিম।
तेल तो गरम करिसु ए मात्र जिखनी तेल कैशूज आमंड जेबुर गाजर भाजी उठिसिलु हे तेल खिनी गरम करि एटा म दते प्याज खिनी भाजी लम प्याज खिनी म लास्टत दिम लास्टत दिम पुलाव खिनी हुआ पिसो खुली थवा खुली उठि तते ऊपर प्याज तुदि आको लराय दिम माने कैरामेलाइज करिबा प्याज कैरामेलाइज प्याज তেতিয়া কি হ'ব পোলাওখিনি দেখিবলৈ ভাল হয় আৰু আৰু অকণমান শ্লাইটলি মিঠা টেষ্ট এটা আহে ঠিক আছে আমাৰ তেল গৰম হ'ল মই এতিয়া পিঁয়াজখিনি ভাজিম পিঁয়াজখিনি লৰাই দি ইয়াত মই অকণমান চেনি দি দিম এতিয়া স্লাইটলি চেনি দিম কেৰামেলাইজ হ'বলৈ ঠিক আছে বেছি চেনি দিলে পোলাওখিনি বেছি মিঠা হ'ব সেই ভুলটো আমি নকৰোঁ গতিকে আমি অকণমান চেনি দিম অকণমান মানে ইমানখিনি ধৰক অলমষ্ট আ পিঞ্চ বা টু পিঞ্চ আছে পিঁয়াজ অলপ বেছি আছে এয়া আমাৰ দুটা পিঁয়াজ দুটা পিঁয়াজৰ জোখা পিঁয়াজখিনি হৈ আছে আমাৰ আৰু অকণমান হ'ব লাগিব একদম ব্ৰাউন যেতিয়া হ'ব গোল্ডেন ব্ৰাউন কালাৰ তেতিয়া আমি পিঁয়াজখিনি নমাই দিম চাওক মোৰ পিঁয়াজখিনি পুৰা ফ্ৰাই হৈ গ'ল অলপ ব্ৰাউনিছ টিণ্ট আহিছে গোল্ডেন ব্ৰাউন এতিয়া মই গেছটো নমাই পিঁয়াজখিনি কাঢ়ি দিম এয়া আমাৰ পোলাওটো হুইচেলটো ৰিলিজ হৈছে পোলাওটো আমি এতিয়া খুলিম এতিয়া নাই আকৌ এয়া এইখিনি আমাৰ পোলাও এতিয়া ইয়াত আমি পিঁয়াজখিনি দি দিম পিঁয়াজখিনি দি মই এতিয়া পোলাওখিনি অকণমান লৰাই দিম চাওক ফ্ৰেণ্ডছ মই কুকাৰ পোলাওখিনি অকণমান কুকাৰত পিঁয়াজখিনি দি লৰাই দিছোঁ লৰাই মই এতিয়া খুলি থৈ দিম যাতে চাউলকেইটা এটা এটা হয় এই আমাৰ পোলাও ৰেডি হৈ গ'ল ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিব